যেতিয়া আমার মনটো বেয়া লাগে তেতিয়া জেনারেলি দুখর ভিডিও বা দুখর রিলস বা দুখর গানবোৰ শুনি খুব বেছি আমি কানেক্ট করো বা রিলেট করো বা তেতিয়া আৰু বেছি মনটো বেয়া লাগে কিন্তু এটা কথা কওকচোন স্পেশালি রিলসৰ ক্ষেত্রত যদি আজি আপনার মনটো বেয়া লাগিছে যদি আপনার চকু পানী উলাইছে আপুনি বাৰু সেলফি ক্যামেরাটো অন কৰি আপুনি কান্দি থকা ভিডিও ক্লিক কৰি এডিট কৰি আপুনি ইনস্টাত আপলোড কৰিব নেকি নকৰে ন গতিকে যিসকলে কৰে তেওঁলোকে জানে যে এনেকুৱা ভিডিও ট্ৰিগাৰ কৰিলে মানুহে চাব এনেকুৱা ভিডিও আপলোড কৰিলে মানুহে ৰিলেট কৰিব আৰু সেইকাৰণে তেওঁলোকে তেনেকুৱা ধৰণৰ ভিডিও বনাই আপলোড কৰে য'ত কি আমাৰ মন বেয়া লাগিলে আমি চাওঁ আমি কানেক্ট কৰোঁ আৰু আমি আৰু বেছি দুখত ভাগি পৰোঁ গতিকে এনেকুৱা ভিডিঅ' নেচাব যিবোৰ ভিডিঅ'ই একচুৱেলি আপোনাক ট্ৰিগাৰ কৰে বিকজ সেই ভিডিঅ'বোৰ তেওঁলোকে বনায় কাৰণ তেওঁলোকে জানে যে পৃথিৱীত এনেকুৱা বহুত মানুহ আছে যোনে এনেকুৱা ভিডিঅ'ৰ লগত ৰিলেট কৰিব যিদৰে আপুনি কান্দি পেলাই এটা ষ্টেবল মাইণ্ডত ভিডিঅ' অন কৰি কান্দাৰ ভিডিঅ' আপলোড নকৰে ঠিক তেনেদৰে তেওঁলোকেও নকৰে কিন্তু তেওঁলোকৰ বাবে সেইটো এটা কণ্টেণ্ট কিন্তু আপোনাৰ বাবে সেইটো এটা ইমোশ্যনেল টাৰ্বুলেঞ্চ So choose wisely what you see.